এয়া বাৰিষা ঋতুৰ এটা পুৱা। পুৱাৰ এই সময়ছোৱাত সকলো জীৱকুলৰ দৰে কীট পতংগয়ো খাদ্যৰ সন্ধানত ওলাই আহিছে। মোৰ চকুত পৰিছে এটা সৰু লেটা পোক, সিও খাদ্যৰ সন্ধানত ঘূৰিব লাগিছে। কলা পৰুৱা কেইটামানেও খাদ্যৰ সন্ধান কৰি ওলাই অহা চকুত পৰিছে। পৰুৱা ফৰ্মেচিডি পৰিয়ালৰ এক প্ৰকাৰৰ পতংগ, যি সাধাৰণতে গোট বনাই থাকে। কিছু সময়ৰ পাছত এটা মৰি থকা আমলৰি পৰুৱাক কলা পৰুৱা এটাই খাদ্য হিচাপে বিবেচনা কৰা দেখা গ'ল। পৃথিৱীত বেলেগ বেলেগ প্ৰজাতিৰ বহু ধৰণৰ পৰুৱা পোৱা যায়। সকলো পৰুৱাৰে খাদ্যভ্যাস ভিন্ন হয়। কিছুমান পৰুৱা মাংসভোজী, তৃণভোজী বা সৰ্বভোজীও হ'ব পাৰে। পৰুৱাৰ জীৱন চক্ৰ এটা কণীৰ পৰাই আৰম্ভ হয়। পৰুৱাৰ জীৱনত চাৰিটা ভাগ থাকে। ভাগবোৰ ক্ৰমান্বয়ে কণী, পলু, লেটা আৰু তাৰ পাছত এটা পূৰ্ণাংগ পৰুৱালৈ ৰূপান্তৰিত হয়। মাথো ৰাণী আৰু প্ৰজননক্ষম মাইকীয়েহে যৌন সম্পৰ্ক কৰিব পাৰে। প্ৰকৃতিত পোৱা নানা ধৰণৰ কীট পতংগৰ ভিতৰত পৰুৱা এনে এবিধ পতংগ যি নিজৰ ওজনতকৈ প্ৰায় 10 গুণ বেছি ওজনৰ বস্তুক বহন কৰিব পৰা ক্ষমতা ৰাখে। প্ৰকৃতি সঁচাই বহুত সুন্দৰ, মাথো আমি উপভোগ কৰিব জানিব লাগে। ধন্যবাদ।